নমস্কাৰ সাধাৰণ সাৰ্ভেদসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছো সাৰ্ভেদসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আমি বিল্ডিং নাম্বাৰ কেতিয়া ৰিপিট কৰিব লাগিব কেতিয়া নিউ কৰিব লাগিব আৰু সেন্সাস হাউস নাম্বাৰ কেতিয়া ৰিপিট কৰিব লাগিব আৰু কেতিয়া নিউ কৰিব লাগিব এই বিষয়ে আলোচনা কৰিম এই ভিডিঅ'টো চোৱাৰ আগতে আপুনি এটা ভিডিঅ' চাই ল'ব লাগিব ৰিপিট আৰু নিউ অপচনটো কিহৰ কাৰণে ব্যৱহাৰ হয় আপুনি এই ভিডিঅ'টো চাওক এই ভিডিঅ'টোত আমি এই কথাখিনি বিতংকৈ ক'বৰ কাৰণে চেষ্টা কৰিছো তেনেহলে আহকচোন দুটা উদাহৰণৰ সৈতে বিল্ডিং নাম্বাৰ কেতিয়া ৰিপিট হ'ব আৰু সেন্সাস হাউস নাম্বাৰ কেতিয়া ৰিপিট হ'ব সেই বিষয়ে বিতংকৈ আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰো সাৰ্ভেদসকল এইটো এটা সিচুৱেচন অৰ্থাৎ এইটো এটা প্ৰিমাইসিস এই প্ৰিমাইসিসত তিনিটা ঘৰ আছে ইতিমধ্যে যেহেতু আপোনালোকে ট্ৰেইনিং পাইছে আপোনালোকে লেআউট মেপ বনালে আপোনালোকে সেন্সাসৰ কাম আৰম্ভ কৰিছে গতিকে ইয়াত বিল্ডিং কেইটা আছে সেন্সাস হাউস কেইটা আছে আপোনালোকে সহজে ধৰিব পাৰিছে যেহেতু এটা প্ৰিমাইসিসৰ ভিতৰত আছে গতিকে ইয়াত বিল্ডিং হ'ব এটা আৰু বৰঘৰ গোহালি ঘৰ ভৰাল ঘৰ সকলো যেহেতু পৃথক পৃথক ক্ষেত্ৰত ব্যৱহাৰ হৈছে গতিকে এই ইয়াত কি থাকিব সেন্সাস হাউস নম্বৰ থাকিব তিনিটা এটো আমি কেনেকুৱা ধৰণে লিখিম CN 001 ব্ৰেকেটত 03 অৰ্থাৎ সেন্সাস হাউস নম্বৰ তিনিটা আছে আৰু ধৰি লৈছো এটো আমাৰ HLB টোৰ আমাৰ 1 নম্বৰ বিল্ডিং এতিয়া চাওক আমাৰ বিল্ডিং নাম্বাৰ ৰিপিট কেতিয়া হ'ব বিল্ডিং নাম্বাৰ ৰিপিটৰ কথাটো জানিব লাগিলে আমি বিল্ডিং নাম্বাৰ অপচনটো ক'ত পাম হেতু জানিব লাগিব এতিয়া লাইন নাম্বাৰটো অটো জেনাৰেট হয় ইয়াতে এটা কথা আছে লাইন নাম্বাৰ আৰু সেন্সাস হাউস নাম্বাৰ মিলি থাকিব লাগে কিহৰ কাৰণে মিলি থাকিব লাগে আৰু মিলি নাথাকিলে কি সমস্যাৰ সৃষ্টি হ'ব আপুনি এই ভিডিঅ'টো চাওক এই ভিডিঅ'টোত মই এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিছো এতিয়া চাওক আপুনি যেতিয়া বিল্ডিং নাম্বাৰত এন্ট্ৰি কৰিব তেতিয়া পোন প্ৰথমতে আপুনি কি কৰিব লাগিব নিউ কৰিব লাগিব ইয়াক লৈ আমি ইয়াৰ আগতে ভিডিঅ' প্ৰস্তুত কৰি থৈছো সেই ভিডিঅ'টো এবাৰ চাব নিউ কৰাৰ লগে লগে তাত কি আহিল যদি আপোনাৰ HLB ৰ এইটো প্ৰথম মানে ঘৰ হয় প্ৰথম বিল্ডিং হয় তেতিয়া হলে তাত কি আহিব 001 আহিব 001 অহাৰ পিছত আপুনি কি কৰিব লাগিব তলত সেন্সাস হাউস নাম্বাৰ দিব লাগিব সেন্সাস হাউস নাম্বাৰো নিউ কৰিব লাগিব কাৰণ প্ৰথম যেহেতু ঘৰ নিউ কৰিব লাগিব নিউ কৰাৰ লগে লগে তাত কি আহিব 0001 আহিব আপুনি কি কৰিলে গোটেইখিনি তথ্য ভৰাই সাবমিট কৰিলে এতিয়া চাওক আপুনি প্ৰথমতে বৰঘৰটো তথ্য ভৰালে কিন্তু বাকি দুটা ঘৰ গোহালি ঘৰ আৰু ভৰাল ঘৰৰ তথ্য ভৰাব থাকিল আৰু গোহালি ঘৰ আৰু ভৰাল ঘৰ আমাৰ কি হৈছে আমাৰ এটা প্ৰিমাইসিসৰ ভিতৰতে আছে অৰ্থাৎ ইহতৰ বিল্ডিং নাম্বাৰ একে হয় গতিকে যেহেতু 1 নম্বৰ বিল্ডিংৰে ইহত সেন্সাস হাউস হয় এই ঘৰকেইটা সেন্সাস হাউস হয় গতিকে গোহালি ঘৰ আৰু ভৰাল ঘৰৰ কাৰণে বিল্ডিং নাম্বাৰ সেম হ'ব অৰ্থাৎ 1 এ হ'ব মই 1 টো ধৰি লৈছো গতিকে আমাৰ যেহেতু 1 নম্বৰ বিল্ডিং নাম্বাৰত আমি এটা সেন্সাস হাউস অৰ্থাৎ বৰঘৰটো ইতিমধ্যে ভৰালো গতিকে 2 নম্বৰ যেটো আমাৰ সেন্সাস হাউস গোহালি ঘৰ ভৰাবৰ কাৰণে পুনৰ যেতিয়া আমি নিউ হাউস হোল্ড এন্ট্ৰি কৰিম কৰাৰ লগে লগে আমি কি কৰিব লাগিব বিল্ডিং নাম্বাৰটো ৰিপিট কৰিব লাগিব বিল্ডিং নাম্বাৰটো ৰিপিট কৰাৰ লগে লগে আমাৰ কি আহিব সেন্সাস বিল্ডিং নাম্বাৰটো আগৰটো আহিব 001 আহিব আৰু তলত যেতিয়া যাব নেক্সট 3 নম্বৰ অপচনটোত সেন্সাস হাউস নাম্বাৰ আমি কি কৰিব লাগিব নিউ কৰিব লাগিব নিউ কৰাৰ লগে লগে সেন্সাস হাউস নম্বৰ 0002 আহিব গোহালি ঘৰটো এন্ট্ৰি কৰিলে কৰাৰ পিছত এটা কি থাকিল ভৰাল ঘৰ থাকিল ভৰাল ঘৰ যেহেতু ইটো প্ৰিমাইসিসৰ ভিতৰৰে হয় গতিকে তেওঁলোকৰ বিল্ডিং নাম্বাৰ একে হয় কিমান এই মানে সেম হয় কিমান হ'ব বিল্ডিং নাম্বাৰ 1 গতিকে পুনৰ আপোনালোকে প্ৰথম অপচনটোলৈকে যাওক নিউ হাউস হোল্ড এন্ট্ৰি কৰাৰ লগে লগে এইটো পপ আপখন আহিব ইয়াত বিল্ডিং নাম্বাৰটো কি কৰক ৰিপিট কৰাৰ লগে লগে 1 আহিব তলত সেন্সাস হাউস নম্বৰ নিউ কৰাৰ লগে লগে কি আহিব তাত আপোনালোকৰ আহিব 0003 অৰ্থাৎ এখন ঘৰৰ তিনিটা সেন্সাস হাউস ভৰালে সেই কাৰণে আপুনি ৰিপিট কৰিব লাগে তিনিটা নহয় এটাতকে বেছি সেন্সাস হাউস ভৰালে আপুনি ৰিপিট কৰিব লাগিব অৰ্থাৎ যদি বিল্ডিং নাম্বাৰ এটা হয় সেন্সাস হাউস নাম্বাৰ দুটা হয় তেতিয়া আপুনি কি কৰিব লাগিব ৰিপিট কৰাটো একদম বাধ্যতামূলক এতিয়া কথা হ'ল আমি এইটো বুজি পালো বিল্ডিং নাম্বাৰৰ ক্ষেত্ৰত এতিয়া সেন্সাস হাউস নাম্বাৰ ৰিপিট কৰিব লাগে নে নিউ কৰিব লাগে সেই বিষয়ে
ছাৰ্ভেইটোসকল এইটো এটা প্ৰিমাইচেছ আৰু এই প্ৰিমাইচেছটোত এটাই মাত্ৰ ঘৰ আছে আৰু বেলেগ কোনো ঘৰ নাই এটাই মাত্ৰ ঘৰ আছে পিছৰ ফালে তেওঁলোকৰ টয়লেট আছে সেইটো আমি দেখা পোৱা হোৱা নাই আৰু এই ঘৰটোৰ ভিতৰত দুটা ফেমিলি থাকে এখন দৰজাৰে তেওঁলোকে সোমাই তাতে ভিতৰত দুটা ফেমিলি থাকে দুটা ফেমিলিয়ে ভিতৰত পৃথকে খাদ্য বনাই খায় এতিয়া চিন্তা কৰক এই ঘৰটোত যেহেতু দুটা ফেমিলি থাকে গতিকে দুটা ফেমিলি থকাৰ লগে লগে তেওঁলোকে দুটা সেন্সাস হাউস নাম্বাৰ পাব লাগিছিল বা পাব লাগে গতিকে এনেকুৱা ধৰণৰ সিচুৱেচন যদি আপোনালোকৰ হয় তেতিয়াহলে আপুনি কি কৰিব লাগিব সেন্সাস হাউস নাম্বাৰটো ৰিপিট কৰিব লাগিব এনে সচৰাচৰ আমি যদি এই যেটো ঘৰ এই ঘৰটোৰ কাষৰ ওচৰত থকা আন এটা ঘৰত যদি সেই ফেমিলিটো থাকিলেহেঁতেন তেতিয়াহলে আমি ৰিপিট কৰিব নালাগিলহেঁতেন কাৰণ এইটোত এটা এক্সট্ৰা নম্বৰ দিব পাৰিলোহেঁতেন সেই সেন্সাস হাউসটোত এটা এক্সট্ৰা নম্বৰ দিব পাৰিলোহেঁতেন কিন্তু ইয়াতে যেহেতু এটা সেন্সাস হাউসতে দুটা ফেমিলি থাকে গতিকে তেওঁলোকৰ কাৰণে নিউৰ পৰিৱৰ্তে ৰিপিট কৰিব লাগিব উদাহৰণ স্বৰূপে আপুনি ধৰি লওক এইটো এটা বিল্ডিং আৰু বিল্ডিংটোক আমি কি কৰিছো নাম্বাৰ 1 হিচাপে ধৰিছো আৰু ইয়াত সেন্সাস হাউস কেইটা আছে এনে সচৰাচৰ এটা ঘৰত এটা সেন্সাস হাউস থাকে কিন্তু ইয়াতে দুটা ফেমিলি আছে দুটা ফেমিলিয়ে ভিতৰত পৃথকে খায় গতিকে তেওঁলোকৰ যেহেতু পৃথক হয় কিচেন বেলেগ হয় চৌকা বেলেগ হয় গতিকে তেওঁলোকৰ দুটা কি হ'ব ফেমিলি হ'ব বা দুটা সেন্সাস হাউস আমি অলপ আগতে দেখুৱাৰ দৰে আমি এটা বিল্ডিংত এটা সেন্সাস হাউস ভৰালো কি কৰিলো বিল্ডিং নাম্বাৰটো দিলো তাত ধৰা হল অটোমেটিক্যালি 001 আহিল তাৰ পিছত সেন্সাস হাউস নম্বৰ দিলো তাত 0001 আহিল তাৰ পিছত বাকি তথ্যখিনি ফিল আপ কৰিলো গল এতিয়া 2 নম্বৰ যেটো পাৰ্টৰ ফেমিলি ভিতৰত থকা 2 নম্বৰ পাৰ্টৰ ফেমিলি ভৰাবৰ কাৰণে কি কৰিব লাগিব আমি বিল্ডিং নাম্বাৰ ৰিপিট ইতিমধ্যে অকমান আগৰ আলোচনাত গম পালে যে এটা বিল্ডিংৰ অধীনত যদি বহুত সেন্সাস হাউস থাকে তেতিয়াহলে বিল্ডিং নাম্বাৰটো কি কৰিব লাগে ৰিপিট কৰিব লাগে বিল্ডিং নাম্বাৰটো ৰিপিট কৰিলো তাত কোনো অসুবিধা নাই ৰিপিট কৰাৰ লগে লগে কি হল 001 এ আহিল এতিয়া আমাৰ সমস্যাটো হল সেন্সাস হাউস নাম্বাৰ যেহেতু সেন্সাস হাউস নাম্বাৰটো সদায় নিউ কৰিব লাগে কিন্তু এটা সেন্সাস হাউসতে যেহেতু দুটা ফেমিলি আছে গতিকে তেওঁলোকৰ কি কৰিব লাগিব আমাৰ যেটো সেন্সাস নতুন ফেমিলিটোৰ কাৰণে তথ্য ভৰাবৰ কাৰণে আমি সেন্সাস হাউসটো কি কৰিম ৰিপিট কৰাৰ লগে লগে কি হ'ব আমাৰ আগৰ সেন্সাস হাউসটো থাকিব অৰ্থাৎ আমাৰ এটা বিল্ডিং হল এটা সেন্সাস হাউস হল দুটা অৰ্থাৎ সেন্সাস হাউস মানে হৈছে আমাৰ এই হাউস হল ফেমিলি অৰ্থাৎ দুটা ফেমিলি তথ্য আমি এটা সেন্সাস হাউসতে তেতিয়া কি কৰিব লাগিব এন্ট্ৰি কৰিব লাগিব কিন্তু এনেকুৱা ধৰণৰ সিচুৱেচন সচৰাচৰ কি হোৱা যায় কম দেখা যায় এটা ঘৰৰ ভিতৰতে দুটা ফেমিলিয়ে পৃথকে ৰান্ধি খোৱাৰ উদাহৰণ হয়তো কম পোৱা যাব কিন্তু কৰবাত পাব পাৰে পালে কিন্তু কি কৰিব লাগিব আমি সেন্সাস হাউস নাম্বাৰ নিউ নকৰি আমি কি কৰিব লাগিব ৰিপিট কৰিব লাগিব শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আপোনালোকে যদি ভিডিওটো চাই উপকৃত হোৱা বুলি ভাবিছে অনুগ্ৰহ কৰি ভিডিওটো আগলৈকে ফৰৱাৰ্ড কৰিব আৰু লগৰ শিক্ষক বন্ধু বান্ধৱী সকলকো আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰিব শ্ৰদ্ধাৰ ছাৰ্ভেইটোসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন প্ৰেছ কৰি থব